ईश्वर समर्पयामि, मेरी पत्नी का आत्मा का मैं पूजा कर रहा हूँ। मेरे पत्नी का आत्मा इस मूर्ति में प्रवेश किया गया है। ये मेरा अपना आत्मूर्ति है, इसमें भी मेरा एक जीवित आत्मा इसमें प्रवेश किया गया है। इसमें जो भी व्यक्ति आता है वो पूजा करता है, इनको आशीर्वाद लेता है, वो फल पाता है। राज त्यों लोग आही पलाई राज्य आही पलाई सेवा करे हमार मूर्ति और हमार धर्म पत्नी के। इन लोग पूरा पूरा माने शिव गंगा धाम पंचमुखी हनुमान मंदिर और नवग्रह मंदिर और माने पूरा फल पाई जाए। तेके लोग लिखा पड़ा चाकरी बाकरी लोरा सवाली न हो, लोरा सवाली हुआ से अपना चलने पड़ा आई पलाई रोग भाल न हो या ताही रोग भाल हो। आरो हमारा अमेरिका पर आई पलाई ऑपरेशन करी पलाई आहुते हमार शिव गंगा धाम पंचमुखी हनुमान मंदिर आमाक सेवा करे आमाक ईश्वर भी लाकर सेवा करे हमार करी पलाई हो लोग माने बीमार रोग भाल हो जाए। পূজারী গৰাকীর পত্নীর মূর্তি স্থাপন করে ইয়াত পূজা অর্চনা হয়। আর কেনার পাশে সান্তনে দেখ আছে যে এই গৰাকী পূজারী আর এই পূজারিয়ে নিজের লগতে পত্নীর যে মূর্তি সেই পত্নীর মূর্তিট পূজা অর্চনা করেছে। দৈনিক এই কাম করে কেবল তেই নহয় ইয়ালৈ অহা ভক্ত সকলেও তেখেতর তেওঁৰ আৰু পূজাৰীৰ আৰু পূজাৰীৰ পত্নীৰ প্ৰতিমূৰ্তিত পূজা অৰ্চনা কৰে। মই দেখুৱাইছোঁ আপোনালোকে দেখুৱাইছোঁ এই বিশেষ মূৰ্তি দুটা আপোনালোকে দেখিছে, এয়া হ'ল পূজাৰীগৰাকীৰ আৰু তেখেতৰ পূজাৰীগৰাকীৰ পত্নীৰ মূৰ্তি। মই সেই পূজাৰীগৰাকীকো আপোনালোকক দেখুৱাম, এয়া দেখুৱাইছোঁ এই এজন পূজাৰী আৰু পূজাৰীৰ পত্নী। আপোনাৰ কি নাম? আমাৰ নাম হ'ল বাবা रामदास संत जी महाराज है तो मंदिर स्थापक पुरोहित मैं। अपना नाम? हमारा नाम हल तारामती। एक कथा हल जे देखा गई से जे विभिन्न मन मूर्ति लगते अपना और अपना पत्नीरो मूर्ति यात आपके स्थापन करी से किहर कारणे आपुनी आपनार निजर मूर्ति और निज पत्नी मूर्ति आपने स्थापन करबे लगा हल? आमाके ईश्वर माने कइसे যে আপনি আমাক আনিছে, আমা আপনি আনা জনক মানে আপনি ঢুকাই যোৱা পিছতে মানুহে বিচাৰিব তা কোনে ক'ব পাৰিব, কোনে ক'ব যে সেইজনে ব্যক্তি স্থাপিত সেইটো মন্দিৰ কৰিছিলে, ইমান দেৱী দেৱতাক আনি আৰু ইমান দুতলা বিল্ডিং ওপৰত মন্দিৰ বনালে, সেই কাৰণে মানে স্বয়ং বাবা শিৱে হনুমানে আৰু বিষ্ণুৱে আৰু ৰামে মোক কৃষ্ণই লৈ ফুৰে, তেখেতে মোক হয়তো দিছে জ্ঞান বুদ্ধি আর তেখেত লোকে মোক লগত থাকে আর মোর অর্ধাঙ্গী এটু মোর পত্নী। হ্যাঁ হ্যাঁ হেই হেই জনক খাহায়ত সহযোগিতাত আমি হেইটো ধাম বনাব পারিছো, সেই কারণে আপনি নিজের মূর্তি আর পত্নী মূর্তি স্থাপন? হ্যাঁ সেই কারণে করেছো। আপনি আপনি সদায় আপনি সদায় পূজা করেন? হ্যাঁ আমি সদায় করু, আমি আপনার মূর্তি তো পূজা করে পত্নী মূর্তি? হ্যাঁ আমিও করু, আমার পত্নীও করে আমি না থাকাত। তারপর ভক্ত আহে ভক্তবিলাও করে, ভক্তবিলা খুঁজে যে আমার বাবা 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 বাবাকে আমি সেবা করলে আমি সবে পাও। হ্যাঁ হ্যাঁ তারপর প্রথম আমাকে সেবা করে, তারপর আমার পূজাক সেবা করে। ইয়াত আপনার আপনার সেবা করতে তার সেবা করলে কি ফল বেশি পায়? হ্যাঁ বেশি পায়, যেনে মানে আমার রামে মানে সেতু বন্ধনত, সেতু বন্ধনতে রাম মানে হনুমানের জাম বনে আর সুগ্রীবে ইহেতর মানে শিল লই জয় শ্রী রাম লিখি পেলাই সাগর পানি দিছিলে নডুবে পথলটো, কিন্তু রাম দিয়া পথলটো পানি ডুবি গল। তেতিয়া মানে হনুমানে খুঁজিলে প্রভু আপনার নামত মই যে শিল দিলো হয়তো নডুবে, কিন্তু স্বয়ং আপনি দিওঁতে হয়তো শিল পাথলটো কিয় ডুবি গল? তেতিয়া প্রভু রামে কলে হনুমান তুমি না জানা, আমার দেহা আছে তোমার দেহা আছে, তোমার নাম তো শক্তি সম্পূর্ণ পায় সম্পূর্ণ হয়,
जोने तुम्हार नामक मोर नामक बा अन्य अमार पुजारीक नामक अन्य भक्तक नामक जितो सेवा करिवो जने के अमार कृष्ण गुरु गुरु माने शंकर गुरु कृष्ण का नाम दी पलाए आज भारत बख अहमत माने विख्यात तेउ गुरु तेउ अमाक है तो शिक्षा दी हाई गोटी के अमाक माने पत्नीक माने अमी सेवा बा पत्नी मुख सेवा करा है तो एके जने के शिवे करे माने पार्वती सेवा आ पार्वती करे शिव पूजा हाँ कृष्ण कहे माने राधा को पूजा राधा कहे कृष्ण को पूजा जे आपना लगते भक्त सकल हाँ भक्त करे करे हमार एने के साक्षात तो करे आपना मूर्ति तो करे हाँ मूर्ति तो करे मूर्ति अपना मूर्ति जदि कोनबा पूजा अर्चना करे किबा फल बिचार पाए हाँ पाए तेखेत लगे कहे हम सम्पूर्ण फल पाऊँ बोले हाँ अपना आशीर्वाद के देखी हम अपना मूर्ति जदि सेवा कर जाऊँ हम पाऊँ কেনকা কেনকা পাইছে ফল অঁ ফল এনেকুৱা সিহঁতে পাইছে কোনোবা ল'ৰা ছোৱালী কেতিয়াও মানে পঢ়িবলৈ গাধা হৈ থাকে সেইটো মানে পৰীক্ষাত এক নম্বৰ পাছ হৈছে অঁ চাকৰি পাইছে আপোনাৰ আমেৰিকাৰ পৰা চাইনাৰ পৰা মানে অপাৰেশ্যন কৰাই চকু হওক পেটৰ হওক যিকোনো মানে ৰোগ হওক অপাৰেশ্যন কৰা আহোঁতে মানে ভাল নহয় লাখ লাখ কৰোৰ কৰোৰ টকা খৰচ কৰি আহে ইয়াত আহোঁতে শ্ৰী গংগা ধাম পঞ্চমুখী হনুমান মন্দিৰত মূৰ ঢুকাওঁতে এওঁলোকক মানে ৰোগ ভাল হৈ যায় আৰু আপোনাক সুধিম যে আপোনাৰ স্বামীয়ে আপোনাৰ মূৰ্তিটো পূজা অৰ্চনা কৰে দুইটাই কেনেকুৱা লাগে এনে দেখা যায় যে ভগৱানৰ মূৰ্তিত সেৱা কৰে কিন্তু আপোনালোকৰ মূৰ্তিটো সেৱা কৰে ভালেই লাগে নিজকে ভগৱান ভগৱান লাগি যায় লাগে নিজকে ভগৱান আপোনাৰ নিজক ভগৱান ভগৱান কেতিয়াবা লাগে নেকি নহয় মোৰ নিজাকে ভগৱান বুলি নালাগে কিন্তু মই শ্ৰী মই যিটো মই মাতি আছোঁ সেই মাতকে মই সেৱা কৰোঁ অঁ মাত আপোনাৰ আত্মা তাত হা আত্মা প্ৰেছ আমি জিন্দাতে আমাৰ পত্নী আৰু আমি মন্ত্ৰ দ্বাৰ জিন্দাত তাত প্ৰৱেশ কৰিছোঁ মূৰ্তিত আপোনাক প্ৰৱেশ অঁ প্ৰৱেশ কৰিছোঁ আপোনাৰ আত্মা আতা তাত আছে যোনে যি বিচাৰিব তাকে তাকে পাব সেইটো তাকে পাব এইজন আপোনালোকক দেখুৱালোঁ যে এই এজন পূজাৰী আৰু তেখেতৰ পত্নী কি আছিলে নামটো বাবা রামদাস সন্তজি মহারাজ পত্নী শ্রী তারামতী মহারানী সন্তজি এই দুজন আপনার দেখালো যে এইজন পূজারী আর তখেতর পত্নী আর তখেত সকল তখেতে এই মন্ত্রীয় পূজারিয়ে নিজের প্রতিমূর্তির লগতে নিজের মূর্তির লগতে তখেতর পত্নীর মূর্তি ইয়াত স্থাপন করে অন্যান্য দেব দেবী সকলের লগতে তেওঁলোকৰ পূজা অৰ্চনা কৰি আহিছে আৰু পূজাৰীৰ দাবী যে তেওঁৰ আত্মা আৰু তেখেতৰ পত্নীৰ আত্মা ইতিমধ্যেই এই যি মূৰ্তি তেওঁলোকৰ মূৰ্তিত প্ৰৱেশ কৰিছে আৰু ভক্তসকলে যি বিচাৰে যেনেধৰণৰ তেওঁলোকে মনোকামনা লৈ এই মন্দিৰলৈ আহে অন্যান্য দেৱ দেৱীক পূজা অৰ্চনা কৰাৰ লগতে তেওঁকো তেওঁলোকৰ মূৰ্তিটো তেওঁলোকে পূজা অৰ্চনা কৰিলে তেওঁলোকে আকাংক্ষিত ফল লাভ কৰে বুলি তেওঁ দাবী কৰিছে।